জাহাঙ্গীরর পরিয়ালত হাহাকার, চকুর পানীরে বাদ দেখা হয়েছে পত্নী মাতৃয়ে। ক্ষোভিত গাঁওবাসীর প্রতিবাদ, শোক আর ক্ষোভর মাজত অসহায় হয়ে রয়েছে মৃত্যু কি বুঝি নোপা জাহাঙ্গীরর দুই কন্যা। একজনের নিশা ঢোকাখনার হাপতি আছে দিয়া গাঁর সুমনীত উদ্ধার হওয়া মৃতদেহ জাহাঙ্গীরর বলে গম পার পাছতে নির্বাপিত হল পরিয়ালটির শেষ আশা। 17 দিনিয়া অস্থিৰ হৈ পৰা পৰিস্থিতি দেখি অসহায় হৈ পৰিছে জাহাঙ্গীৰৰ 11 আৰু 6 বছৰীয়া দুটি কন্যা। আনফালে জাহাঙ্গীৰৰ মৃতদেহৰ প্ৰতি ন্যূনতম সন্মান প্ৰদৰ্শন কৰিব নোৱাৰি ক্ষোভত ফাটি পৰিছে গৌৰীপুৰ ফলিমাৰী দ্বিতীয় খণ্ডৰ ঘোঁৰামৰা গাঁৱৰ ৰাইজ। মৃতদেহটো জাহাঙ্গীৰৰ বুলি নিশ্চিত হোৱাৰ পাছতো ধুবুৰী আৰক্ষী কিংবা প্ৰশাসনৰ লোকে খবৰ এটা নকৰাত জাঙুৰ খাই উঠিছে প্ৰতিবেশী। ধুবুৰী প্রশাসন কি হুই আছে নেকি? কিয় আজিলৈকে ইয়াত অহা নহল? ইয়াত কিবা রহস্য আছে নেকি? আমার এতিয়া সন্দেহ হৈ আছে, কিয় আর কি ইয়াত অহা নাই? আহি কেনে বুঝ কিনি লব লাগিছিল, ইমান বড় একটা ডাঙর ঘটনা হয়েছে। ঢোকাল কথাটো ক্লিয়ার হয়ে গেল, তার পিছতে যে সরকারের পৰা যে মানে প্রশাসন বা এডমিনিস্ট্রেশন আহা নাই, সার্কেল অফিসার আহা নাই, এই হত্যাকাণ্ড তো পরিকল্পিত হত্যাকাণ্ড। জাহাঙ্গীরর মৃতদেহ নাপায় হতাশ হয়ে পড়েছে গাঁওবাসী। মৃতদেহৰ অংশবিশেষ সুনীল গগৈৰ পৰিয়ালে চিতাত তুলি দিয়াৰ পাছত জাহাঙ্গীৰৰ পৰিয়ালে কি কৰিব প্ৰশ্ন ক্ষোভিত ৰাইজৰ। মাষ্টাৰ প্লেন বনাই তেওঁলোকে যি ঘটনা সংঘটিত কৰিলে তাৰ আমাৰ উচিত বিচাৰ লাগিব, আৰু অনতিপলমে সুনীল গগৈ যতে থাকক কিয় সুনীল গগৈ আৰু তাৰ হত্যাকাণ্ডৰ লগত যিজনে জড়িত আছে তেওঁৰ পৰিয়ালৰ সকলোকে গ্ৰেপ্তাৰ কৰি আইনৰ আওতালৈ লৈ আহিব লাগে। আমাৰ ইছলাম ধৰ্মৰ এটা ছিষ্টেম আছে যে জানাজাৰ ছিষ্টেম, কফন ছিষ্টেম, মাটিদৰ ছিষ্টেম, গতিকে আমি আপোনালোকৰ জৰিয়তে চৰকাৰক আহ্বান জনাইছো যে অতি সোনকালে তাৰ মুণ্ডটো পোৱা নাই, আমি সৎকাৰ যিটো আমাৰ ইছলামিক ছিষ্টেম এটা আমি কৰিম। 13 বছৰে সুনীল গগৈৰ হৈ কাম কৰাৰ বিনিময়ত এতিয়া ফুটা কৰি এটাও পোৱাৰ আশা দেখা নাই দুৰ্ভগীয়া পৰিয়ালটোৱে। এনে ভয়ংকৰ পৰিস্থিতিত আন এক বিপদত পৰিছে ঢকুৱাখনাত থকা জাহাঙ্গীৰৰ ভায়েক জহিদুল। খোৱা বোৱা কিংবা ঘৰ ভাড়া দিবলৈও হাতত টকা এটা নথকা জহিদুলক লৈও চিন্তাত পাৰ নোপোৱা হৈছে পৰিয়ালটোৱে। মোৰ স্বামীটোৱে কংক্ৰিট মাৰিল, কি বুলি হত্যা করিল, মোর স্বামীতে মুন্ডুটা লাগে, ওই মুন্ডুটা নিয়ে মু যত্ন করিয়ে মোর স্বামীক মুই জানাজত দিয়ে মুদার একটা অটি আছে অতি তাড়াতাড়ি ধুবুরি পঞ্চায়েত দেন। নিজেই ভগা পূজাত থাকিও আনৰ ঘৰ সাজি দুপইচা ঘটিবলৈ গৌৰীপুৰৰ পৰা ঢকুৱাখনালৈ গৈ ঘাতকৰ বলি হোৱা জাহাঙ্গীৰ হুছেইনৰ বাবে কান্দিবনে কোনোবাই? ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।